সমাগত অসম বিধানসভাৰ উপনিৰ্বাচন। উপনিৰ্বাচনৰ বাবে সাজু হৈছে বিভিন্ন ৰাজনৈতিক দল। উপনিৰ্বাচনৰ প্ৰাক্ষণত অসম প্ৰদেশ কংগ্ৰেছে শনিবাৰে ঘোষণা কৰিলে প্ৰাৰ্থী তালিকা। সেই অনুসৰি ৰাতাবাৰী সমষ্টিত কেশৱপ্ৰসাদ ৰাজ, জনিয়া সমষ্টিত শামসুল হক, ৰঙাপাৰা সমষ্টিত কাৰ্তিক কুৰ্মী আৰু সোণাৰী সমষ্টিত সুশীল কুমাৰ চুৰীক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছে। 28 ছেপ্টেম্বৰত নিখিল ভাৰত কংগ্ৰেছ কমিটীয়ে জাৰি কৰিলে এই প্ৰাৰ্থী তালিকা। আমি পুনৰ এবাৰ জনাব বিচাৰিছোঁ, উপনিৰ্বাচনৰ বাবে কংগ্ৰেছে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। সেই অনুসৰি ৰাতাবাৰী সমষ্টিত কেশৱপ্ৰসাদ ৰাজ, জনিয়া সমষ্টিত শামসুল হক, ৰঙাপাৰা সমষ্টিত কাৰ্তিক কুৰ্মী আৰু সোণাৰী সমষ্টিত সুশীল চুৰীক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছে। 28 ছেপ্টেম্বৰত নিখিল ভাৰত কংগ্ৰেছ কমিটীয়ে জাৰি কৰিছে এই প্ৰাৰ্থী তালিকা।